তিনিদিনীয়া কাৰ্যসূচীৰে উত্তৰ পূব ভ্ৰমণলৈ আহিছে দেশৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। আজি বৰচাৰ গোপীনাথ বৰদলৈ বিমানবন্দৰত ৰাষ্ট্ৰপতিগৰাকীক আদৰণি জনাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বিমানবন্দৰৰ পৰা মেঘালয়লৈ ৰাওনা হোৱা ৰাষ্ট্ৰপতিগৰাকীয়ে আজি অংশ লয় টুৰাৰ পি এছ আংমা স্পৰ্টছ কমপ্লেক্সত অনুষ্ঠিত পঞ্চম সংখ্যক মেঘালয় ক্ৰীড়াত। 16 জানুৱাৰীত টুৰাত আত্মসহায়ক গোটৰ এক বৈঠকত অংশ লোৱাৰ লগতে ভাৰ্চুৱেলি টুৰাত নতুনকৈ নিৰ্মাণ হ'বলগীয়া প্ৰশাসনিক ভৱনৰ শিলান্যাস কাৰ্যসূচীতো অংশ ল'ব ৰাষ্ট্ৰপতিগৰাকীয়ে। 16 জানুৱাৰীত ডিফৰ কাৰ্বি যুৱ মহোৎসৱৰ কাৰ্যসূচীতো অংশ ল'ব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ৰাষ্ট্ৰপতিগৰাকীৰ আগমনৰ বাবে মেঘালয়ত কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা।